তেওঁলোকে শিক্ষকৰ ক'লে নিশ্চয় ভাল মোৰ ভা ৱেলকে বেক টুই আদাৰ এপিছড আজি ভিতৰত আপোনালোকে বেগগ্ৰাউণ্ড দেখি গম পাইছে আজি গোহালি পি আৰম্ভ কৰিছোঁ কিয় গোহালিৰ পৰা আৰম্ভ কৰিছোঁ আপোনালোকক ক'বলৈ লৈছোঁ আপোনালোকে অলপে চাওক এইখিনি টিংখিনি চেঞ্জ কৰা হ'ল যোৱাকালি টেনখিনি চেঞ্জ কৰা হ'ল কাৰণে আজি আপোনালোকক ইয়াৰ পৰা দেখাওঁ লৈছোঁ এইখিনি পুৰণা টিংখিনি এইখিনি আছিলে এইখিনি আছিলে সেইখিনি একদম অৱস্থা নাইকিয়া হৈ গ'ল সেইকাৰণে নতুনকৈ লগোৱা হ'ল এইখিনি লগোৱা হৈ গ'ল আজি ভাবিলোঁ আপোনালোকক দেখাওঁ বোলে কে চি লগোৱা হ'ল কেঁচি পালিং লগাই গোটেই কাটিং মাৰি কমপ্লিট হৈ গ'ল কালি বিহুৰ আগতে গৰু বিহুৰ কাৰণে গৰু গোহালিটো বনাই দিছোঁ গৰু বিহুৰ কাৰণে তে গৰু অলপ সিহঁতিও ভাল পাব লেখেৰ এইফালে গৰুত থকা গোহালি এতিয়া হৈছোঁ আপোনালোকৰ কাৰণে আজি এটা খুব সুন্দৰ আৰু টেষ্টি ৰেচিপি প্ৰস্তুত কৰোঁ যিহেতু বস্তু আমি খাব লাগে বতৰ এতিয়া চ'ত মাহ চ'ত মাহত খোৱা বস্তুখিনি চচিনা খাইছোঁ তিতাকেৰে খাব লাগে তাৰপিছত এনেকৈ কলপচলা কলপচলা খাব লাগে কলপচলা খাই খুব ভাল লাগে কল খাৰ দি কেনেধৰণে বনাওঁ সম্পূৰ্ণ প্ৰচেষ্টি ভিডিঅ'টো যদি দেখা পাব লৈছোঁ তাৰপৰা যদি আপোনালোকৰ চেনেলটো ছাছক্ৰাইব কৰে তেনে চেনেলটো টেষ্ট্ৰাই দিব কাষটো বেলনতে সেই বেলেগটো প্ৰেছ কৰি দিব সেইফালেদি আপোনালোকে দেখিছে মোৰ বসন্তী বচন্তি ৰেডি হৈ আছে বচন্তি কাইলৈ পৰা আকৌ পাত নিব লাগিব আজি দেওবাৰ এনে অভ আছে আজি নাই যাওক কাইলৈ পৰা আকৌ বচন্তি চলিব তেওঁৰ পৰা গ'লেও সময় লোকচান কৰোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ কলপচলা প্ৰস্তুত কৰিবৰ কাৰণে মই বাৰীৰ পৰা এটা মালভোগ কলৰ পুলি কাটি আনিলোঁ কলপুলি এতিয়া প্ৰথমতে টুকুৰাটো কাটি ল'লোঁ এইখিনি ইয়াৰ পাছত এইখিনি অলপ মিহি কৰিব লাগিব টুকুৰাটো ডাঙৰ হৈ আছে এইখিনি মিহি কৰিবৰ কাৰণে এটা গিলাচ ল'লোঁ গিলাচে এনেকৈ ঠেকেচি ঠেকেচি যদি মাৰি দিওঁ তেতিয়া মিহিটো সোনকালে হৈ যায় এনেকৈ গুৰি কৰিব পৰা হয় সহজ পদ্ধতি এইটো এটা এতিয়া ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি ল'লোঁ অলপ তেল দিছোঁ তেলখিনি লাহে লাহে গৰম হৈ আহিছে গৰম হোৱাৰ লগে লগে ইয়াত মই দিব লৈছোঁ পিঁয়াজ পাত পিঁয়াজ আৰু নহৰু এইখিনি দি লওঁ প্ৰথমতে তাৰপিছত কি কি প্ৰচেছ আছে সম্পূৰ্ণ প্ৰচেছ আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখাই যাম এতিয়া পিঁয়াজ পাত পিঁয়াজ আৰু নহৰু এইখিনি দিয়া হৈ গৈছে এইখিনি অকণমান সময় ভাজিব লাগিব এইখিনি ভাজি লওঁ এতিয়া আপোনালোকে দেখিছে কলপচলাখিনি এতিয়া কেনেকুৱা এটা বস্তাত আহি গ'ল গোটেইখিনি মিহি হৈ গ'ল আৰু এটা আলুগুটি মিহিকৈ গুটি ল'লোঁ আৰু মচুৰ দাইল ল'লোঁ আৰু ল'লোঁ কলখাৰ কলখাৰটোৱে মেইন কলখাৰটোৱে দিলে একদম টেষ্টটো খুব ধুনীয়া এটা সুন্দৰ টেষ্ট আহি যায় এতিয়া মই গোটেইখিনি কলপচলা ইয়াত দি দিছোঁ দেখিছে এতিয়া কাটি লওঁতে কেনেকুৱা ডাঙৰ ডাঙৰ টুকুৰা হৈ আছিলে এতিয়া চাওক একদম গিলাচে ঠেকেচি ঠেকেচি এতিয়া মই মিহি কৰি ল'লোঁ এইখিনি তেতিয়া সহজে হয় কিমান সৰু সৰুকৈ কুটি থাকিব এতিয়া এইখিনি অলপ সময় ভাজি ল'ব লাগিব তাৰপাছত ইয়াত নিমখটো মই যেতিয়া কলপচলাখিনি ঠাঁহিছিলোঁ তেতিয়াই নিমখটো দি ল'লোঁ সেইকাৰণে এতিয়া ইয়াত নিমখ দিবৰ প্ৰয়োজন নাই মই আপোনালোকক দেখাবলৈ থাকি গ'ল নিমখটো দিয়াত মই যেতিয়া গিলাচত ঠেকিচিছিলোঁ তেতিয়া নিমখটো দিয়া হৈ গ'ল এতিয়া হালধিটো দিওঁ এতিয়া হালধিটো ইয়াত দিয়া হৈ গৈছে এচামুচ হালধি দিছোঁ বেছি প্ৰয়োজন নাই হালধি দিব এতিয়া হালধি দিয়াৰ পা পাছত ইয়াত দিম মচুৰ দাইল মই কাপে চাহ খোৱা কাপে দুকাপ মচুৰ দাইল লৈছোঁ ইয়াত দি দিছোঁ দেখিছে মচুৰ দাইলখিনি দিয়া হৈ গ'ল এতিয়া মচুৰ দাইলখিনি গোটেইখিনি সংমিশ্ৰণ কৰিব লাগিব এতিয়া গোটেইখিনি সংমিশ্ৰণ কৰি লওঁ কলপচলাত অলপ পানী থাকেই কলগছত এতিয়া পানীটো আছে পানী ওলাই আহিছে সেইকাৰণে পানী দিবৰ প্ৰয়োজন নাই এতিয়া ফাইনেলি মই কল খাৰখিনি দি দিলোঁ এইখিনি ভীমকলৰ খাৰ প্ৰস্তুত কৰা হৈছিলে ভীমকলৰ কল খাৰ এইখিনি দিয়া হৈ গ'ল এতিয়া গোটেইখিনি ঢাক মাৰি দিব লাগিব সিজিবৰ কাৰণে এইখিনি লাগিব বিছ মিনিট পোন্ধৰ বিছ মিনিটমান সময় লাগিব পোন্ধৰ বিছ মিনিটমান সময় যদি এইখিনি উতলিবলৈ দিওঁ হাই ফ্লেমত দি দিম অলপ ল' ফ্লেমত দিয়া আছিলে এতিয়া হাই ফ্লেমত দি বিছ মিনিটমান দি দিওঁ বিছ মিনিটমান দিয়া হ'লে মোৰ এইখিনি কলপচলাখিনি সিজি যাব কলপচলা স্বাস্থ্যৰ কাৰণে বহুতেই ভাল আপোনালোকে আৰু চ'তমহীয়া চ'টমহীয়া কল কলৰ পচলা খাব লাগে কলপচলা চজিনা হওক কেৰেলা হওক গোটেইখিনি বস্তু খাব লাগে মোৰ সেইখিনি বস্তু খোৱা হ'ল কলপচলা খোৱা হোৱা নাছিলে ফাইনেলি ভাবিলোঁ কলপচলাটোও খাই দিওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ভিডিঅ'টো এতিয়া দি দিলোঁ বেঙেনা বেঙেনা অকণমান নিদিওঁ বুলি ভাবিছিলোঁ তাৰপৰা শেহতীয়াকৈ অকণমান দিয়ে দিলোঁ কাৰণ বেঙেনাটো দিলে গোটেই বস্তুখিনি একদম মিক্সনটো ভাল হয় তাত গোটেইখিনি বেঙেনাই মিক্সনটো ভাল হয় সেইকাৰণে ভাবিলোঁ বেঙেনাও অকণমান দি দিওঁ সেইকাৰণে অকণমান বেঙেনাও দি দিলোঁ এতিয়া বেঙেনাখিনি দি গোটেইখিনি সম্পূৰ্ণৰূপে সিজিবলৈ দিব লাগিব এতিয়া মচলা এইখিনি সিজোঁতে অলপ সময় লাগেই কেৰাহীত প্ৰেছাৰ কুকাৰ হ'লে সোনকালে হৈ যায় এনে অলপ সময় এইখিনি গোটেইখিনি সিজিবৰ কাৰণে দি দিছোঁ এতিয়া ঢাক মাৰি দিলোঁ এতিয়া বিছ মিনিটমান সময় দি দিওঁ তাৰপিছত দাঙি চাওঁ কেনেকুৱা পৰ্যায়ত আহিছে এতিয়া এতিয়া চাহ অলপ গৰম হৈ আছে সেইকাৰণে হেতাখনেই ইউজ কৰিছোঁ ফাইনেলি আপোনালোকে দেখিছে এয়া মোৰ কলপচলাৰ সিজি গৈছে আৰু অলপ সময় বাকী আছে সিজিবলৈ গোটেইখিনি ভাল ধৰণে হোৱা নাই তাৰপাছত ইয়াত এটা বস্তু মোৰ দিবলৈ থাকি গৈছিলে সেইটো হৈছে জলকীয়া কেঁচা জলকীয়া দিবলৈ থাকি গৈছিলে তাৰ কাৰণে মই লৈ ল'লোঁ কেঁচা জলকীয়া দুটা কাটি ল'লোঁ কাটি কেঁচা জলকীয়াকেইটা দিয়া হৈ গ'ল এতিয়া গোটেইখিনি সংমিশ্ৰণ কৰি দিওঁ গোটেইখিনি দেখিছে ভালধৰণে সিজি আহিছে আলু গোটেইখিনি সিজি গৈছে এতিয়া ফাইনেলি মোৰ কলপচলাৰ ৰেচিপি প্ৰস্তুত হৈ গৈছে